নমস্কাৰ বন্ধুসকল, মোৰ আকৌ এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, আপোনালোকক মই এই ভিডিঅ'টোৰ দ্বাৰা জনাব বিচাৰোঁ অসমৰ জনপ্ৰিয় অভিনেত্ৰী কল্পনা কলিতাৰ এটা নতুন ভিডিঅ' চং আহি আছে অতি সোনকালে আপোনালোকৰ মাজলৈ। বন্ধু বান্ধৱীসকল, কল্পনা কলিতাই নিজৰ ইনষ্টাগ্ৰাম একাউণ্টত এই আহিবলগীয়া গানটোৰ বিষয়ে আপডেট দিছিলে। বন্ধু বান্ধৱীসকল, এই ভিডিঅ'টোৰ মাজতে মই আপোনালোকক জনাব বিচাৰোঁ যে আপোনালোকে যদি মোৰ লগত কণ্টেক্ট কৰিব বিচাৰে তেনেহ'লে মোৰ ইনষ্টাগ্ৰাম আইডি baby_43 এই একাউণ্টটো আপোনালোকে ফ'ল' কৰিব আৰু তাত মোক মেছেজ কৰিব, মই আপোনালোকক নিশ্চয় মেছেজৰ ৰিপ্লাই দিম। বন্ধু বান্ধৱীসকল, এই আহিবলগীয়া মধুনিশা গানটো ডিৰেক্ট কৰিছে অসীম গগৈ। এই গানটোত মুখ্য চৰিত্ৰত অভিনয় কৰিব কল্পনা কলিতা আৰু জয় কাশ্যপে। বন্ধু বান্ধৱীসকল, আপোনালোকক মই এই ভিডিঅ'টোত আৰু এটা কথা জনাব বিচাৰোঁ যে আপোনালোকে বৰ্তমান ৰং টিভি চেনেলত সম্প্ৰচাৰিত হৈ থকা নমামি ধাৰাবাহিকখন চাই আছেনে? যদি আপোনালোকে নমামি ধাৰাবাহিকখন চায় তেনেহ'লে গম পাব যে এই ধাৰাবাহিকখনত এটা নতুন চৰিত্ৰ আহিবলৈ ওলাই আছে, মানে নমামিৰ ককায়েক অৰ্জুন। আপোনালোকে জয় কাশ্যপকে অৰ্জুনৰ চৰিত্ৰত দেখা পাব নমামি ধাৰাবাহিকখনত। আজিলৈ ইমানে বন্ধুসকল। আপোনালোকৰ এই ভিডিঅ'টো চাই যদি ভাল লাগিলে তেনেহ'লে মোক কমেণ্ট এটা কৰি জনাব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব।